আমাৰ বৰ্ধিত কাৰ্যালয় পোৱা হ'ব। এই নিমিত্তে কিছু প্ৰস্তুতি চলি আছে। প্ৰায় 1000 অধিক সন্মানৰ কাৰ্যকৰ্তা বন্ধুবাজ এই সভাত উপস্থিত থাকিব, য'ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় নতুন প্ৰভাৰী দ্বিবেদী ডাঙৰীয়া, লগতে কেন্দ্ৰীয় মন্ত্ৰী পাৰ্লিয়ামেণ্টৰী এফেয়াৰ্ছ কে এম নিজু ডাঙৰীয়া এই সভাত উপস্থিত থাকিব আৰু অতি গুৰুত্বপূৰ্ণ দুটা ৰেজলিউচন থাকিব। ইয়াৰ উপৰিও আগন্তুক দিনৰ যি কাৰ্যক্ৰম সৰ্বৰ তিৰংগ গান্ধীজী দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰীৰ অধিষ্ঠিত পিছত সৰ্বৰ তিৰংগ অৰ্থাৎ তেতিয়া দেশৰ আমি স্বাধীনতাৰ 70 বছৰ অতিক্ৰম কৰিলোঁ, তেতিয়াৰ পৰা যি সৰ্বৰ তিৰংগ অনুষ্ঠানটোত আহিছে চৰকাৰৰ তৰফৰ পৰা তাত পাৰ্টিও সহযোগিতা আগবঢ়াইছোঁ। এইবেলিও এই কাৰ্যক্ৰম সফল কৰাৰ কাৰণে ইতিমধ্যে আমি 5 জনীয়া ৰাজ্যিক মন্ত্ৰী বজাই দিছোঁ আৰু তেওঁলোকে গোটেই মেটাৰটো চোৱা চিতা কৰিব। কাইলৈ ৰিভিউ মিটিং হয়, কালি আমাৰ ৰিভিউ মিটিং আছে। এইখিনি আটাইখিনি কাম আমি বিস্তৃতভাৱে আমাৰ বৰ্ধিত কাৰ্যালয়ৰ সভাত আলোচনা কৰিম। কলাক্ষেত্ৰতে হ'ব কাইলৈ মিটিং? কলাক্ষেত্ৰত নহয়, কালি আমাৰ কাৰ্য আমি ৰাজ্যিক কাৰ্যালয় কৰিম আৰু 4 তাৰিখৰখন আমি কলাক্ষেত্ৰত। তাৰ মাজতে চৰ্চা চলি আছে, দেখিবলৈ পাইছোঁ আজি পুৱাৰ ভাগতো ফেচবুকত মনোজ কুমাৰ বুলি এজন ব্যক্তি আপোনালোকৰ এই কথা শৰ্মাটোতো ডাঙৰ কথা নহয় ন, কিন্তু আজি ছমাহমান ধৰি কৰি আছে এইবিলাক নহয় জানো, তেখেতা মানুহ কথা কৈছে ভোট কেন্দ্ৰতে আৰম্ভ কৰিছে, ইলেকশ্যনৰ দিনাই কৈছে না। মইতো ভাবোঁ অশোক শৰ্মা ডাঙৰ এবাৰ ভোটটো দিলে নাই সন্দেহ আছে, ভোট দিয়াৰ দিনাখনেই তেওঁ বিষেদ গাৰ কৰিছে। এইটো ৰাজ্যটো বৰপেটাত ভাল আমাৰ প্ৰাৰ্থী জিতি আহিছে মনোজ কুমাৰ মহন্ত বুলি, তেওঁ এক্সিকিউটিভ মেম্বাৰ বিজেপি। মনোজ মহন্ত বহুত আছে না, তেওঁ যোৰহাটৰ হয়। তেওঁ লিখিছে যে ৰাজেন গোহাঁই উজনি অসমত গৈ বৈঠক কৰি জ্যেষ্ঠ নেতা আছে, 4 বাৰ সভাপতি আছে, সাংসদ, ৰেল মন্ত্ৰী, ৰাজ্যিক সভাপতি, মাৰ্গদৰ্শক হৈ থাকিব লাগে দলক। যদি সঁচাই তেওঁ দলক ভাল পায়, মা ভাৰতীক ভাল পায়, ভাৰতীয় সভ্যতা সংস্থা আগবঢ়াই বিচাৰে, নিশ্চয় ৰাজেন গোহাঁই ডাঙৰীয়াই ভালদৰে আমাৰ কাৰ্যকৰ্তা উপদেশ দি থাকিব। কিন্তু তাকে আকৌ নকৰি তিনিচুকীয়াত বৈঠক কৰি আছে, সাধাৰণতে মোৰ কেতন নহয় ক'ত বৈঠক কৰিছে, তেওঁ কি কামত গৈছে, ক'ৰবাত নহয় এনেকুৱা হৈছে নেকি জানা নাই। এনেকুৱা বুজোন, আমি এটা কথাই কৈছোঁ, যদি কাৰোবাৰ কিবা অসন্তুষ্টি থাকে আমি আলোচনা কৰিম, সেইটো বুজনি বুলি নকয়। আলোচনা কৰিব তেওঁলোকে বিচৰা নাই নেকি? নাজানো, আলোচনাৰ দুৱাৰ মুকলি আছে, আৰু তেওঁলোকৰ বা আলোচনাটো কেনেধৰণৰ আলোচনা সেইটো জানিব। আকুৰগোচ হৈ আছে নেকি তেওঁলোক বাৰু কেনেবাকৈ গম পোৱা নাই, মানে মানে সঁহাৰি পোৱা নাই আপোনালোকে, আপোনালোকেতো আলোচনাৰ কাৰণে মাতি আছে। আমি কৈছোঁ কি, যি আমাৰ আলোচনা কৰিব বিচাৰি আলোচনা আছে। ৰাজেন গোহাঁই ভোট দিয়া নাছিল নেকি তেওঁ যে উজনি অসম? এতিয়া ইভিএম মেচিনে ক'ব, আপুনি অশোক শৰ্মাৰ কথাটো ক'লে সন্দেহ আছে বুলি, সন্দেহ আছে কাৰণ ইলেকশ্যন দিনা তেওঁ সৈতে কৈছিল, আৰু অশোক শৰ্মাটো যোৱা গতিবিধি আপুনি গমেই পায় কি কৈ আছে আপোনালোকৰ আগত। আপোনাৰ মন্ত্ৰিত্বৰ বিজেপিয়ে নিজা কেণ্ডিডেট দিব নেকি? হেল্ল' এতিয়ালৈকে বহা নাই একচুৱেলি আমাৰ আটাইকেইটা দল, তথাপিও যোৱা যি 21 মানে আহিত আমাৰ এই নিৰ্বাচনটো হ'ব, কাৰণ ডিলিমিটেশ্যন হ'লেও 21 আহিতে বিধানসভাৰ উপ নিৰ্বাচন হ'ব। 21 যি আমি এলায়েন্সৰ ধৰ্ম এইটো আমি কণ্টিনিউ কৰিম, চামগুৰিত বিজেপি নিজা কেণ্ডিডেট দিব, যিটো বিজেপিৰ আছিলে বিজেপি খেলিব। আপোনাৰ মন্ত্ৰিত্বৰ কথা ওলাই আছে? মই নহয় দেই, মই এজন কাৰ্যকৰ্তা, দলে আমাক যি আদেশ নিদিয়ে সেই মানি নাজানো, দলটো আগবাঢ়ি যাব লাগিব, মোতকৈ দল উঠত, দলকৈ মোৰ দেশ উঠত, ৰাষ্ট্ৰ নিৰ্মাণৰ কাৰণে আমি বিজেপি কৰিছোঁ, ব্যক্তি নিৰ্মাণটো পিছত আছে, প্ৰথম দেশ নিৰ্মাণ।